What number, pass number, what number, all of them. Homeowner number, car number. নমস্কাৰ সকলো চেনেলক নমস্কাৰ জনাইছো এতিয়া আজি উদ্বোধনী মানে উদ্বোধনী কৰি পাই মানে বহুত দুখী হৈছো যেটো এইকিনি কিবা আপোনাৰ কালবাৰখন আমাৰ দেউতাৰ যুগৰ পৰা আমাৰ ইমান বহুত মানে আপোনাৰ পিছ পৰি আছিলে এই গটিকে মই মা দেউতা আৰু পিতৃ মাতৃ সকলো ইয়াত চাহ শ্ৰমিক সকলে চাৰিশ পাঁচশ মানুহজন মানে আপোনাৰ এই চাহ বাগানৰ শ্ৰমিকে আবদান কৰি থাকে এই গটিকে মই মানে সহ্য কৰিব নোৱাৰি এটা প্ৰতিনিধি হিচাপে আজি মই এইখিনি কাম মানে হাতত তুলি মেলি মোৰ দৰমহা পইচা দি এইখিনি কাম মই নিৰ্মাণ কৰি দিছোঁ আপুনি চৰকাৰৰ অনুদান বিষয়ে যে জনাইছিলে নেকি আগত বহুত যিহেতু এজন ৱাৰ্ড সদস্য হয় বহুত জনাইছিলোঁ জনালে মানে কি হ'ল আপোনাৰ এইখিনি হোৱা নাই আৰু নোহোৱাৰ কাৰণে মই এইখিনি বাধ্যতা হৈছোঁ আৰু কি বুলি কয় চৰকাৰে চৰকাৰে কি বুলি কয় আমি যিটো গাঁৱৰ বাট পাছ কৰোঁ এইখিনি ইয়াৰ পৰা পঠিয়াওঁ কিন্তু আপোনাৰ ইয়াত নোহোৱা অৱহেলা কৰি ৰাখিছে নেকি চৰকাৰে অঁ সেনেকুৱাই হৈ ৰাখিছে কিমান মানুহ আছে আমাৰ ইয়াত পাঁচশ ঘৰমান এনেকুৱা হ'ব কিন্তু নমস্কাৰ হেৰি মই এইকণ মানে চিন্তা চৰ্চা দি কৰি দিছোঁ আৰু ৰাইজৰ মানে সুবিধাৰ কাৰণে এইখিনি কাৰোবাৰ মেইন মোৰ আপোনাৰ দৰমহা পইচা মোৰ 80,000 গৈছে এইখিনি তাৰ আমাৰ ইমান বছৰে মানে এইখন মানুহকেইটা হেৰি আমাৰ এলেকাটো কষ্টত মানে হেৰি হৈ আছিলে হা বোকাই পানীয়ে মাইকী মানুহ মাইকীকেইটা মানে হেৰি কৰে বাগানত যায় হা বাগানত যাওঁতে মানে বোকা পানীয়ে মানে ওলাই পেলাই যাব লাগিব এইকাৰণে এইবাৰ যে মেম্বাৰে আমাৰ 5 নং ৱাৰ্ডৰ মেম্বাৰে সৌৰভ পেগুৱে যে যেতিয়া এইখন ৰাস্তাটো বনাই দিলে কালবাৰটো বনাই দিলে এতিয়া ধন্যবাদ অলেবি ইমান বছৰ হৈ গ'ল চৰকাৰে মানে চকু নাই নেকি হা এইটো ৰাস্তাটো চকু নাছিলে বনাই দিব লাগে বুলি হা নাই বেয়া কৈছোঁ নেকি হয় নহয় এইবাৰ যে মেম্বাৰে যে এনেকৈ দুৱাৰ মুকলি কৰি দিছে এইটো ধন্যবাদ আপোনালোকৰ এইটোৱে আমি মেম্বাৰে আৰু যদি মেম্বাৰ ঠিক হয় এনেকৈ বনাই দিয়ে আমি মেম্বাৰক আৰু উঠাই দিম কাৰে কৰি দিয়া নাই আমাৰ ককা দেউতাৰ দিনৰ পৰাই আমি মানে পানীয়ে বোকাই পানীয়ে মানে পাৰ হৈ পেলাই যাব লাগিব বাৰিষা হ'লে কিমান ইয়াত পানী হা জোকে চোকে মানে কিছুমান জোকটো বৈ কৰে হা চবে মানে মেখেলা দাঙি দাঙি অচাকে যায় আৰু বাগানত আকৌ এইবাৰ টিকেটটো নাপালোঁ নহয় আজি ইয়াত হ'বই লাগিব নাই কেনে ভাই এইকাৰণে এইটোৱে কথা আৰু এতিয়া আপোনালোকে যেতিয়া আহিছে আৰু আজি ধন্যবাদ আমাৰ মেম্বাৰে যে ৰাস্তাটো বনাই দিলে কাৰবাৰটো বনাই দিলে এইটোৱে মানে ধন্যবাদ বুলি কৈছোঁ মই হয় নমস্কাৰ সকলো চেনেলক নমস্কাৰ জনাইছোঁ এতিয়া আজি উদ্বোধনীত মই মানে উদ্বোধনী কৰি পাই মানে বহুত সুখী হৈছোঁ যিটো এইখিনি কিবা আপোনাৰ কালবাৰখন আমাৰ দেউতাৰ যুগৰ পৰা আমাৰ ইমান বহুত মানে আপোনাৰ পিছ পৰি আছিলে এই গতিকে মই মা দেউতা আৰু পিতৃ মাতৃ সকলো ইয়াত চাহ শ্ৰমিকসকলে চাৰিশ পাঁচশ মানুহজন মানে আপোনাৰ এই চাহ বাগানৰ শ্ৰমিকে আবদান কৰি থাকে এই গতিকে মই মানে সহ্য কৰিব নোৱাৰি এটা প্ৰতিনিধি হিচাপে আজি মই এইখিনি কাম মানে হাতত তুলি মেলি মোৰ দৰমহা পইচা দি এইখিনি কাম মই নিৰ্মাণ কৰি দিছোঁ আপুনি চৰকাৰৰ অনুদান বিষয়ে যে জনাইছিলে নেকি আগত বহুত যিহেতু এজন ৱাৰ্ড সদস্য হয় বহুত জনাইছিলোঁ জনালে মানে কি হ'ল আপোনাৰ এইখিনি হোৱা নাই আৰু নোহোৱাৰ কাৰণে মই এইখিনি বাধ্যতা হৈছোঁ আৰু কি বুলি কয় চৰকাৰে চৰকাৰে কি বুলি কয় আমি যিটো গাঁৱৰ বাট পাছ কৰোঁ এইখিনি ইয়াৰ পৰা পঠিয়াওঁ কিন্তু আপোনাৰ ইয়াত নোহোৱা আপোনালোকে অৱহেলা কৰি ৰাখিছে নেকি চৰকাৰে অঁ সেনেকুৱাই হৈ ৰাখিছে কিমান মানুহ আছে আমাৰ ইয়াত পাঁচশ ঘৰমান এনেকুৱা হ'ব কিন্তু নমস্কাৰ হেৰি মই এইকণ মানে চিন্তা চৰ্চা দি কৰি দিছোঁ আৰু ৰাইজৰ মানে সুবিধাৰ কাৰণে এইখিনি কাৰবাৰ মেইন মোৰ আপোনাৰ দৰমহা পইচা মোৰ 80,000 গৈছে এইখিনি আমাৰ ইমান বছৰে মানে এইখন মানুহকেইটা হেৰি আমাৰ এলেকাটো কষ্টত মানে হেৰি হৈ আছিলে হা বোকাই পানীয়ে মাইকী মানুহ মাইকীকেইটা মানে হেৰি কৰে বাগানত যায় হা বাগানত যাওঁতে মানে বোকা পানীয়ে মানে ওলাই পেলাই যাব লাগিব এইকাৰণে এইবাৰ যে মেম্বাৰে আমাৰ 5 নং ৱাৰ্ডৰ মেম্বাৰে সৌৰভ পেগুৱে যে যেতিয়া এইখন ৰাস্তাটো বনাই দিলে কালবাৰটো বনাই দিলে এইটোৱে ধন্যবাদ অলেবি ইমান বছৰ হৈ গ'ল চৰকাৰে মানে চকু নাই নেকি হা এইটো ৰাস্তাটো চকু নাছিলে বনাই দিব লাগে বুলি হা নাই বেয়া কৈছোঁ নেকি হয় নহয় এইবাৰ যে মেম্বাৰে যে এনেকৈ দুৱাৰ মুকলি কৰি দিছে এইটো ধন্যবাদ আপোনালোকৰ এইটোৱে আমি মেম্বাৰে আৰু যদি মেম্বাৰ ঠিক হয় এনেকৈ বনাই দিয়ে আমি মেম্বাৰক আৰু উঠাই দিম কাৰে কৰি দিয়া নাই আমাৰ ককা দেউতাৰ দিনৰ পৰাই আমি মানে পানীয়ে বোকাই পানীয়ে মানে পাৰ হৈ পেলাই যাব লাগিব বাৰিষা হ'লে কিমান ইয়াত পানী হা জোকে চোকে মানে কিছুমান জোকটো বৈ কৰে হা চবে মানে মেখেলা দাঙি দাঙি অচাকে যায় আৰু বাগানত
আকো এবা টিকেট তো না পালু ন হয় আজি আ তো অবই লাগিব নাই কেনে ভাই এই কারণে এতে কথা আর এতে আপনা লোকে যেতে আইছে আর আজি ধন্যবাদ আমার মেম্বারে যে রাস্তা তো বনাই দিলে কালবা তো বনাই দিলে এতে মানে ধন্যবাদ বলি কইছি মই চে ইয়ার পুরা উলুয়ার কি একো উপায় নাই এই রোগৰ চিকিৎসা আছেনে লাজতে কাকো একো ক'বই পৰা নাছিলো আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলো পাইলছ কেতিয়া আহিব কোনে জানে এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে চাওক আপোনাৰ খোজ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি আপোনাৰ মলদ্বাৰত ফুঁহা বা ইনফেকশ্যন হৈছে নেকি খোজ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয় আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব এইটো খুবেই কষ্টকৰ টয়লেট কৰাৰ সময়ত অত কষ্ট অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি এতিয়া চিন্তাৰ কোনো কাৰণ নাই কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড জাংক ফুড অসময়ত খোৱা অসময়ত শোৱা বা ব্যস্ততা টেনশ্যন কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয় লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয় তাৰ পৰা আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব অপাৰেশ্যনে কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয় আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড 7 দিন মাত্ৰ 7 দিন আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলে গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাৰ্বছ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম